লভ ইয়োর প্যাশন ফলো ইর প্রফেশ্যালো মাই ড ইয়র অল ওয়েলকাম ব্যাক টু অজয় ইউনিকন মোর প্রিয় পিলা মানে যদি তুমি অজয়ের অফিসিয়াল ওয়েবসাইট কিজিট করুছ যে রয়েছে তোমার কোণ অজয় ডট এনআইসি ডট ইন তাহলে সেই অফিসিয়াল ওয়েবসাইট্রে গোটে বহুত বড় ইম্পর্ট্যাট অপডেট আসি পৌঁছি সারিছে বা গোটে ইম্পর্টা নোটিস আসি পঁচি সারিছি যে নোটিস কি ক্লিয়র কট ভাবে লেখা হয়েছে কি যে পিলা মানে টু থাউজেন্ড টোয়েন্টি থ্রি চেকেণ্ড অৰ্ স্পেচিয়ালজাইপাই আপ্লাই কৰিলে সেইজামিন চিড্যুল টি আছিকি পহঁচি চাৰিছে অৰ্থাৎ মু ক'লি কি যে পিলা মানে টু থাউজেণ্ড টুৱেণ্টি থ্ৰী স্পেচিয়ালুই তৰ যি এক্সামিনেচনৰ টাইম টেবুলটি আচিকি পহঁচি চাৰিছে অৰ্থাৎ এই নচৰে ক্লিয়াৰ কট ভাৱে লেখা হৈছিল কি তোমাৰ যোন এগামিনেচন টি হ'ব কেও ম'ড্ৰে হ'ব তাতে কেও ডেট হ'ব আৰু কেও চিফ্টৰে হ'ব ডিটেইলছলি লেখা হ'ল যদি তুমি তাৰ নোট কু ক্লিয়ৰ কট ভাৱে পঢ়িব চাহিম তাৰি লেখা কি ডেট অফ পব্লিকেচন অফ নোট মানে ক' ডেট্ৰ আছে না আজি হি আছে যোনগু তুমি স্ক্ৰিন দেখি পাৰ্থ নাইণ্টিন্ন জুন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী হি নোট পাব্লি এই নোট্ৰে লেখা হৈছিল কি নোট ফৰ চেকেণ্ড অৰ্ স্পেচিয়লজি টু থাউজেণ্ড টুৱেণ্টি থ্ৰী তহ'লে কণ লেখা হেৰি দিজ ফৰ ইনফৰ্মেচন অফ অল কনচণ্ট দেকেণ্ড অৰ্ স্পেচিয়লজি টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ৱিল বি কণ্ডকটেড ইন কম্পুটৰ বেষ্ট টেষ্ট মানে চি বি টি মোড ৰে তোমাৰ এজামিনেচন হ'ব তুমি যে কোৰ্চবি আপ্লাই কৰি থওঁ তুমি লাটেৰাল এণ্ট্ৰি টু বিটেক কৰ্চ আপ্লাই কৰি থওঁ কিন্তু তুমি এম বি এপ্লাই কৰি থওঁ কি নমাল বিটেকৈ আপ্লাই কৰি থওঁ যে তুমি আপ্লাই কৰি থওঁ যেনে স্পেচিয়ল যে এণ্ট্ৰান্স এগামিনেচন দিব তুমি সমস্তে কম্পুটৰ বেষ্ট টেষ্ট একজামিনেচন টি দিব অৰ্থাৎ কম্পুটৰৰে সমসে এক্সামিনেচন টি দিব এতিয়া লেখা হৈছিল কি ইন ফৰ চিফ্ট পৰ ডে মানে তোমাৰ গোটেই দিনৰে চাৰোটি চিফ্ট ৰহিব অৰ্থাৎ চিফ্ট ৱান ৰহিব চিফ্ট টু ৰব চিফ্ট থ্ৰী ৰব চিফ্ট ফ'ৰ ৰহিব এমি চাৰোটি চিফ্ট ৰব গোটেই দিনৰে সেই চিফ্ট অনুসাৰে কে পিলা মানৰ চিফ্ট ৱানে পঢ়িব কিছু পিলা মানৰ চিফ্ট টুৰে পঢ়িব কিছু পিলা মানৰ চিফ্ট থ্ৰীৰে পঢ়িব কিছু পিলা মানৰ চিফ্ট ফ'ৰৰে পঢ়িব তাৰ সৈতে এতিয়া লেখা হৈছিল কি চিফট এণ্ড চেণ্টৰ অফ এগামিনেচন ফৰ কৰেচপণ্ডিং কাণ্ডিডেটছ ৱিল বি ইিকেটেড ইন দে আডমিট কাৰ্ডছ মানে এইয়া ক'লে কি তুমি যেতিবা স্পেচিয়ল অ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ৰ আডমিট কাৰ্ড টি ডাউনলোড কৰিব আডমিট কাৰ্ডৰে ক্লিয়ৰ কট ভাৱে লেখা হেৰি কি তোমাৰ এগামিনেচন চেণ্টৰ কেও পি তোমাৰ কেও চিফট এগামাৰ অ তুমি কেও টাইমৰে তুমি ৰিপ'ৰ্টিং কৰিব তাতে কোন সব্যুমেণ্টছ নকি যাব ডিটেইলছলি সেই আডমিট কাৰ্ড ৰেখা হেথিব এই পৰ্যন্ত তোমাৰ আডমিট কাৰ্ড কোনোবি আছে নাই তুমি টেনচন জমা বিহু যে আডমিট কাৰ্ড আছো মই তুমি নিহিতি ভাৱে জানেইদে অকে ত'লে এব দেখিনিয় পিলা মানে তোমাৰ কেও কেও ডেট্ৰে তোমাৰ এগামিনেচন টি হবাৰ অঁ মানে তুমি মনে ৰখ পিলা মানে স্পেচিয়া অজেপাই তোমাৰ যি একজাম ডিউৰেচন ৰহিব ৱান আৱাৰ ৰহিবৰ স্পেচিয়া অজে টি

তহ'লে চিফ্ট ৱান চিফ্ট টু চিফ্ট থ্ৰী কেৱল বিটেক কৰিব পিলা মানে এগামিনেচন টি হবাৰ অফ্ট ফ'ৰৰে এম বি এ কৰিব পিলা মানৰ এগাম টি হবাৰ অফ্ট ৱানৰ টাইম ৰ নাই এম টু টেন এম চিফ টু ৰুৰেচন ৰলেভেন থাৰ্টি এম ৰু টুৱেলভ থাৰ্টি পি এম চিফ্ট থ্ৰী টি তো মোৰ ৰে টু থাৰ্টি পি এম ৰু থ্রি থার্টি পি মানে ওয়ান আওয়ার লেখা রয়েছে এবং তাস্ত সিফট ফোর যে এম বিএ পিলা মানে একজাম দেবে তামটি রয়েছে ফাইভ পি এম মানে তোমার যেতবাদ আডমিট ক্ড আসব এম বিএ পিলা মান হোক কিংবা বিটেক পিলা বি ফার্মাসি সমস্ত যে স্পেশিয়া লোজাই দেব সেটি ক্লির কট ভাবে লেখা কেউ সিফটরে একজাম অ এবং কেউ ডেট তা বিষয়ে ডিটেলস লেখা টোয়েন্টি সেভেন জুন রে কেউ পিল এগাম অ যে পিলা মানে ল্যাটেল এন্ট্রি টু বিটে করবে কিংবা যে পিলা মানে বিএসসি পরে ল্যাটে এন্ট্রি টু বিটে করবে সেজাম অংশ তাহলে যদি মুহি যে পিলা মানে বি ফার্মি করবে তাস্ত এম বিএ করবে সে টোয়েন্টি সেভেন জুন রে তাহলে তাহলে

এবং কেবল টোয়েন্টি নাইনথ জুন রে এমসিএ সি এ বা এমএসি কম্পুটর সাইন্স করা চা পিলা এন্ট্রান্স এন্ট্রা এগজামিনেসনটি সিফট ওয়ান রে রয়েছে ওকে এবং এটি লেখা হয়েছি পিলা মানে ফর ডাউনলোড অফ আডমিট কার্ড এন্ড ফর এনি অদর অপডেট প্লিজ বি ইন টচ উইথ অজয় ওয়েবসাইট ডবলুডু ডট অজ ড এনআইসি ডট ইন রেগুলারলি অর্থাৎ তুমি যদি আড্মিট কার্ড ডাউনলোড করা চোচ্ছ